চাদৰখন খুলি দেখুৱাইছো, যিহেতু ছেট কাপোৰে অনাখিনি বচা আছে। আৰু বুটা তিনি লাইন দিয়া আছে আৰু ধুনীয়াকৈ জিভা, আৰু ইয়াতে অকণমান ডিজাইন কৰি দিয়া হৈছে ডিজাইনৰ লগত। নমস্কাৰ, আপোনালোক সকলোকে ৰেতি বুনো চেনেললৈ স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ বাবে এযোৰ খুব ধুনীয়া থলুৱা চাদৰ মেখেলা লৈ আহিছোঁ। আৰু যিহেতু গৰমৰ দিন হয়, গৰমত সকলোৱে বগা ৰঙৰ কাপোৰবোৰ পিন্ধি বেছিকৈ ভাল পায়। একেবাৰে বগা নহয়, বগাত যিকোনো ধৰণৰ ফুল থাকিলে সকলোৰে প্ৰিয় হয় কাপোৰবোৰ। সেয়া আজি কাৰ আপোনালোকক দেখুৱাব খুজিছোঁ এযোৰ খুব ধুনীয়া বগা কাপোৰ এযোৰ। চাওক, এইযোৰ হৈছে বগাত বেগুনীয়া কালাৰৰ ফুল বচা, খুব ধুনীয়া হয়, খুব ধুনীয়াকৈ বুটাখিনি বচা আছে। আৰু এতিয়া আপোনালোকক এই মানে চাদৰখন খুলি দেখুৱাইছোঁ, যিহেতু ছেট কাপোৰে অনা হয় বেছিভাগ, সেইকাৰণে আপোনালোকৰ মেখেলা চাদৰ একেই হয়। মই আগতেও বহু কেইবাৰ কৈ দিছোঁ ভিডিঅ'ত, আৰু এইযোৰ কাপোৰ পিয়ৰ মাছাজ হয় আৰু পাৰিটো বেগুনীয়া হয়, আৰু ইয়াত খুব ধুনীয়াকৈ বেগুনীয়াৰে ফুলখিনি বচা আছে। আৰু বুটা তিনি লাইন দিয়া আছে আৰু ধুনীয়াকৈ জিভা, আৰু ইয়াতে অকণমান ডিজাইন কৰি দিয়া হৈছে, ডিজাইনৰ লগতে ৰুলেক্সটো দিয়া গৈছে। আৰু এতিয়া আপোনালোকক চাদৰখন লৈ দেখুৱাইছোঁ, এখন চাদৰখন মাজত কোনো ধৰণৰ ফুল বচা হোৱা নাই আৰু চাদৰখনত জুলুম কথা হোৱা নাই। আৰু আপোনালোকে যদি মোৰ পৰা জুলুমটো কাঠি দিব লাগে, মানে কাঠি দিব বিচাৰে, কিছুমানে কাঠি নিদিয়াকৈ লয় আৰু কিছুমানে কাঠি দিয়াটো বিচাৰে, তেতিয়াহ'লে কাপোৰযোৰ চাৰ্জটোতকৈ মানে জুলুমৰ চাৰ্জটো এক্সট্ৰা হ'ব, এই ভিডিঅ'টোত কোৱাই হয়। আৰু এইখন চাদৰখন, চাদৰখন একদম মানে চিম্পুলত হেভি যেন লগা নাইনে বাৰু, কালাৰটো খুব ভাল হয়, পাৰিটো খুব ধুনীয়া লাইট কালাৰ হয়। চাদৰখন আৰু এতিয়া আপোনালোকক দেখুৱাইছো ইয়াৰে লগৰ মেখেলাখন, আৰু এইখন হৈছে মেখেলাখন। মেখেলাখন চিলোৱা হৈছে আৰু মেখেলাখনতো একেধৰণে বুটাখিনি বচা আছে। আৰু এইখন আপোনালোকক দেখুৱালোৱে, দীঘল পুতল খুব ধুনীয়াকৈ আছে আৰু আপোনালোকে মেখেলাখনৰ ঠাকটো ধৰিব পাৰিছে। সেয়া খুব ধুনীয়াকৈ চাদৰখনত যেনেকুৱা ধৰণৰ দিয়া আছে, মেখেলাখনতো খুব ধুনীয়াকৈ একেধৰণৰে বচা আছে। আজিৰ কাপোৰযোৰ এইযোৰে আছিলে। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন, যদি ভাল লাগিলে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব, আৰু আপোনালোকৰ কালেকশ্যনবোৰ কেনেকুৱা লাগিছে জনাবচোন, কালেকশ্যনবোৰ ভাল লাগিছে নে নাই, তেতিয়াহে মই গম পাম যে কেনেকুৱা ধৰণৰ কাপোৰবোৰ আপোনালোকে ভাল পায়। আজিলৈ বাই বাই।